Hello friend, welcome to my YouTube channel. Haji ami ei video tit expect, expectable, expectance aru expectantly ei sarita shabd rokhomet shabdor ortho janim ahok ami arambho koru. Expect shabdor rokhomet ortho hobo akha kora ba sambhabona dekha ba bansa kora. Expectable শব্দৰ অসমীয়াত অৰ্থ হ'ব আশা কৰিব পৰা বা সম্ভাব্য এক্সপেক্টেন্স শব্দৰ অসমীয়াত অৰ্থ হ'ব আশা বা প্ৰত্যাশা বা প্ৰতীক্ষা এক্সপেক্টেণ্টলি শব্দৰ অৰ্থ হ'ব আশা কৰা মতেই বা প্ৰত্যাশিতভাৱে বা আকাংক্ষিত বাবে ভিডিওটি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব লাগে, ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।